আনফালে দুষ্ট প্ৰকৃতিৰ সংহাৰত বিধ্বস্ত হোৱা ডিমা হাসাওলৈ গৈ আধাতেই থমকিবলগীয়া হ'ল মন্ত্ৰী যোগেন মোহন। মাইবঙৰ সুৰংগ পথ বন্ধ হৈ পৰাৰ ফলত হাফলঙলৈ আগবাঢ়িব নোৱাৰিলে মন্ত্ৰী যোগেন মোহন। ডিমা হাসত প্ৰকৃতিৰ সংহাৰ। তাছৰ টুৰুপৰ দৰে খহিছে সেউজ পাহাৰ। সমান্তৰালভাৱে প্ৰলয়ৰ সৃষ্টি কৰিছে পাহাৰৰ খৰমচোকা নৈৰ বাঢ়নি পানীয়ে। বান ভূমিস্খলনত বিধ্বস্ত ডিমা হাসত গৃহহাৰা হৈছে বহুজন। এই পৰ্যন্ত চাৰিজনকৈ লোকৰ মৃত্যু ঘটিছে। দুষ্ট প্ৰকৃতিৰ কোপত ধ্বংসস্তূপত পৰিণত হোৱা ডিমা হাসাও পৰিস্থিতি পৰ্যবেক্ষণ কৰিবলৈ গৈ আধাতে থমকিবলগীয়া হ'ল মন্ত্ৰী যোগেন মোহন। হাফলঙলৈ যোৱাৰ পথত মাইবঙত ভূমিস্খলন হৈ বন্ধ হৈ পৰিল ৰাষ্ট্ৰীয় ঘাইপথ, ফলত আধাতে যাত্ৰা সামৰিবলগীয়া হ'ল মন্ত্ৰীগৰাকীয়ে। যোগেন মোহনৰ হাফলঙলৈ যোৱা আৰু নহ'ল। দুষ্ট প্ৰকৃতিৰ সংহাৰৰ বাবে হাফলঙৰ পৰিস্থিতি পৰ্যবেক্ষণত ব্যৰ্থ হ'ল যোগেন মোহন। উপায়ন্তৰ হৈ মন্ত্ৰী যোগেন মোহনে মাহুৰ নৈৰ বাঢ়নি পানীয়ে ক্ষতিগ্ৰস্ত কৰা মাইবঙৰ 28 পৰিয়ালৰ অৱস্থাৰ বুজ ল'লে। পৰিদৰ্শন কালত মন্ত্ৰীগৰাকীক সংগ দিলে স্থানীয় বিধায়ক নন্দিতা কাৰ্লোচাই। বিধ্বস্ত অঞ্চল পৰিদৰ্শন কৰি ক্ষতিগ্ৰস্ত পৰিয়ালক কেতবোৰ অত্যাৱশ্যকীয় সামগ্ৰী বিতৰণ কৰাৰ লগতে মন্ত্ৰীগৰাকীয়ে তাৎক্ষণিকভাৱে চৰকাৰী সাহায্য প্ৰদানৰ কথা ঘোষণা কৰে। ক্ষতিগ্ৰস্ত পৰিয়ালৰ বাবে আশ্ৰয় শিবিৰ স্থাপনৰ নিৰ্দেশ দিলে মাহুৰ মহকুমা প্ৰশাসনক। ধাৰাষাৰ প্ৰবল বৃষ্টিৰ ফলত হৈছে আৰু এইটো 5 বছৰৰ মূৰত এনেকুৱা হৈছে বুলি ইয়াতে ৰাইজে কৈছে। আমি আছোঁ, প্ৰশাসনক সজাগ হৈ থাকিবলৈ আমি অনুৰোধ জনাইছোঁ যাতে মানুহ কোনো অসুবিধা নাপায়। আৰু ইয়াতে আৰ্মি হওক বা অন্যান্য SDRF NDRF বাহিনীও আমি চৰকাৰৰ ফালৰ পৰা তেওঁলোকক সাজু কৰি ৰাখিছোঁ। এইবিলাক হঠাৎ এনেকুৱা ধৰণৰ পাহাৰৰ পানী, ঢল পানীয়ে এইবিলাক মানে ক্ষয়ক্ষতি কৰিছে, ৰাস্তা পদূলি ক্ষয়ক্ষতি কৰিছে, দলঙৰ ব্ৰিজৰ সন্মুখবিলাক আমি দেখিছোঁ। PW ডিপাৰ্টমেণ্টৰ আমাৰ চিফ ইঞ্জিনিয়াৰ SDO AWLৰ লগত আছে, চৰকাৰ সাজু আছে, ৰাইজ যাতে কোনো অসুবিধা নহয় তাৰ কাৰণে আমি সম্পূৰ্ণ সুবিধা ল'ম। গতিকেলৈ ৰাইজক এতিয়াও কৈছোঁ যে এতিয়াও সাৱধান হ'ব লাগে, বাৰিষা আহি আছে। এতিয়া তাৰমানে এতিয়া যিখিনি তেওঁলোকে দেখিলোঁ, দুঘণ্টাৰ ভিতৰত পানী আহি এনেকৈ ঢল আহি তেওঁলোকৰ ঘৰ বাৰী ক্ষতি কৰিলে, হয়তো নিশা ক'ব নোৱাৰি কেতিয়া বৰষুণ হয়। কাৰণ সাৱধান হ'বলৈ ৰাইজকো সজাগ হ'বৰ কাৰণে আমি আহ্বান জনাইছোঁ। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।